ইউপিপিএল জোট সঙ্গী হলেও আসন নিয়ে কোনো সমঝোতা হবে না বিটিআরে এবার একাই লড়বে বিজেপি তবে লড়াই হবে বন্ধুত্বপূর্ণ বিটিআর নির্বাচন নিয়ে শনিবার ফের একথা জানালেন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা সেপ্টেম্বরে পুজোর আগেই বিটিআর নির্বাচন অনুষ্ঠিত হবে বলেও জানিয়েছেন মুখ্যমন্ত্রী তবে বিটিআরে বিজেপির একা সরকার গঠনের কোনো পরিকল্পনা নেই বলেও স্পষ্ট করে দেন মুখ্যমন্ত্রী আমি আগতে কৈছোঁ যে আমি বন্ধুত্বমূলকভাৱে আমি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিম বি টি চিত আসন বুজা পৰা সেইধৰণে সম্ভৱ নহয় কিন্তু এটা আমি কোনেও কাকো সমালোচনা নকৰোঁ বন্ধুত্বৰভাৱেৰে যোৱাবাৰো আমি নিৰ্বাচন খেলিছিলোঁ এইবাৰো আমি খেলিছিলো আমাৰ দলৰ ফালৰ পৰা হওক প্ৰত্যেকটো ৰাজনৈতিক দলেই বি টি চি নিৰ্বাচনৰ বাবে লাহে লাহে ব্যস্ত হৈ পৰিছে ছেপ্টেম্বৰ মাহত আমি বি টি চিৰ নিৰ্বাচন দুৰ্গা পূজাৰ আগতে সমাপ্ত কৰাৰ বাবে চেষ্টা কৰিম বি টি চিত অকলে চৰকাৰ গঠন কৰাৰ পৰিকল্পনা বিজেপিৰ নাই মই কলো ন সকলো ৰাজনৈতিক দলে নিৰ্বাচন খেলা উচিত কংগ্ৰেছে খেলিব তৃণমূল কংগ্ৰেছে খেলিব ইয়াতে সকলোৱে খেলিব নেখেলা দলটোৰ নামহে আমি জানিব লাগিব ইভেন ভোটাৰ্ছ পাৰ্টি অব ইণ্ডিয়াই খেলিব